Hello everyone, welcome back to my channel. Moi Pompi aru apnaloke sai ase popspompi. Aha kor sokolu bhale ase. Aji apnalokoloi loi aisu simple food custard recipe eta. Tetia hale bolok deri nokori aji amar video tu arambho koru. Fruit custard banaboloi moi loisu butterscotch flavor custard powder. Apple duta. Kol sarita. অলপমান আঙ্গুৰ এগিলাস গাখীৰ আৰু ডাঙৰ চামুচৰে 4 চামুচ চেনি এতিয়া মই পেন এখনত গাখীৰখিনি গৰম হ'বলৈ দিম গাখীৰখিনি গৰম হ'বলৈ দিয়াৰ সময়ত গেছৰ ফ্লেমটো লো কৰি ল'ব আনফালে মই ফ্ৰুটছখিনি এনে ধৰণে সৰু সৰু কৰি কাটি ল'ম গাখীৰখিনি যেতিয়া উতলিবলৈ ধৰিব তেতিয়া গেছৰ ফ্লেমটো লোৰ পৰা মিডিয়াম কৰি ল'ব আৰু এতিয়া ইয়াত চেনিখিনি এড কৰি ল'ব মই ইয়াত চেনি ডাঙৰ চামুচৰে 4 চামুচ লৈছো আপোনালোকে নিজৰ জোখ অনুযায়ী চেনি কম বেছি কৰিব পাৰে আৰু এতিয়া দুবাৰমান ভালকৈ লৰাই দিব যাতে চেনিখিনি গাখীৰ লগত ভালকৈ মিক্স হৈ যায় এইখিনি সময়তে মই আধা কাপ ঠাণ্ডা গাখীৰত দুচামুচ কাস্টার্ড পাউডাৰ ধুনিয়াকৈ মিক্স কৰি লম আপোনালোকে কাস্টার্ড পাউডাৰ মিক্স কৰিবলৈ গৰম গাখীৰ ইউজ নকৰিব কাৰণ গৰম গাখীৰ দিলে কাস্টার্ড পাউডাৰখিনি গুটাগুটি হৈ যাব আৰু পিছলৈ স্মুথ আৰু ক্রিমি নহব এয়া দেখিলে কাস্টার্ড পাউডাৰখিনি ধুনিয়াকৈ মিক্স হৈ গ'ল গেছৰ ফ্লেমটো লো কৰি কাস্টার্ডখিনি অলপ অলপকৈ গাখীৰৰ লগত মিক্স কৰি যাম আৰু লগতে লৰাইও যাম কিয়নো লৰাবলৈ এৰি দিলে কাস্টার্ডখিনি গুট মাৰি ডাট হৈ যাব যাৰ ফলত কাস্টার্ড খাবলৈ একেবাৰে ভাল নালাগিব কাস্টার্ডখিনি দি লৈ 3 পৰা 4 মিনিট সময় ঠিক এনেদৰে লৰাই থাকিব ঠিক 4 মিনিটমান সময়ৰ পিছত দেখিলে কাস্টার্ডখিনি ধুনীয়াকৈ সিজি উঠিল এতিয়া আমি গেছৰ ফ্লেমটো অফ কৰি অলপ সময় ঠাণ্ডা হ'বলৈ দিম আৰু তাৰ পাছত বাউল এটাত এনেধৰণে উলিয়াই ৰাখিম প্ৰায় এঘণ্টামান পিছত কাস্টার্ডখিনি ঠাণ্ডা হোৱাত এতিয়া মই কাটি লোৱা ফ্ৰুটছখিনি তাতে দি দিম আৰু ভালকৈ গোটেইখিনি মিক্স কৰি লওঁ এতিয়া এইখিনি আপোনালোকে 2-3 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি নাইবা এনেও খাব পাৰে খাবলৈ খুবেই সুস্বাদু হয় এয়া আমাৰ ফ্ৰুটছ কাস্টার্ডখিনি ৰেডি হৈ গ'ল যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে